फ्रेंड्स আজি মই আপোনালোকৰ ওচৰলৈ গোটা মুগৰ konire হৈতে কেনেদৰে tarka বনাব পাৰি তাকে দেখাবলৈ গৈ আছো বহুতে সহজ আৰু একেবাৰে কম সময়ৰ ভিতৰতে আপুনি এই ৰেচিপিটো বনাব পাৰে আপুনি নিশ্চয় বেলেগ বেলেগ ধৰণৰ ডাইল বনাই পৰিবেশন কৰে ভাতৰ লগত কিন্তু এই tarkaখন মুগৰ লগত কণী মিক্স দিয়া এবাৰ ট্ৰাই কৰি চাবচোন বহুতে টেস্টি হয় যদি মোৰ এই ভিডিওটো চাই আপোনালোকে ভাল পায় তেতিয়াহলে লাইক আৰু শেয়াৰ নিশ্চয় কৰিব তেন্তে আহক চাও ইয়াৰ বাবে আমাক কি বস্তুৰ প্ৰয়োজন হ'ব ইয়াৰ বাবে মই গোটা মুগ 2 কাপ লৈ লৈছো অকনমান গজালি ওলোৱা মুগটো লৈছো প্ৰথমতে মই মুগখিনি ভালদৰে ধুই 6-7 ঘণ্টাৰ কাৰণে তিয়াই ৰাখিছিলো ইয়াৰে পিছত এটা ডাঙৰ পিয়াজ মিহিকৈ কাটি লৈছো এটা ডাঙৰ বিলাহী কাটি লৈছো আদা নহৰুৰ পেষ্ট 2 চামুচ লৈছো সৰু চামুচেৰে আৰু এটা শুকান জলকীয়া লৈ লৈছো আপুনি ইয়াতে কেঁচা জলকীয়াও ল'ব পাৰে অকনমান মই ইয়াতে নৰসিংহৰ পাত লৈছো সৰু চামুচেৰে 3 চামুচ মান হ'ব আৰু ধনিয়া অকনমান সৰু সৰুকৈ কাটি লৈছো ইয়াৰে পিছতে মই হালধিৰ গুৰি লৈছো 1.5 চামুচ সৰু চামুচেৰে গোটা জিৰাটো লৈছো আধা চামুচ ইয়াতে কাশ্মীৰী ৰেড চিলি মই আধা চামুচ লৈছো এইটো অপচনেল হয় আৰু ধনিয়া গুৰি লৈছো সৰু চামুচেৰে 1 চামুচ আপুনি জিৰা গুৰিও ল'ব পাৰে নিমখটো আপুনি ইয়াতে সোৱাদ অনুসৰি ল'ব মই সৰু চামুচেৰে 1.5 চামুচ লৈ লৈছো আৰু কসুৰি মিঠি অকনমান লৈছো তেল লৈছো 3-4 চামুচ সৰু চামুচেৰে আৰু ঘিটো ইয়াতে মই সৰু চামুচেৰে 2 চামুচ লৈছো ঘি দিলে বেছি টেস্টি হয় আপুনি নিদিবও পাৰে দুটা কণী লৈছো কণীৰ পৰিমাণটো আপুনি 3টা বা 4টাও কৰিব পাৰে যদি বেছিকৈ ভাল পায় আপুনি দুটা কণীৰ পৰিমাণ বঢ়াব পাৰে প্ৰথমতে মই মুগখিনি কুকাৰ এটাত লৈ লৈছো গুটেখিনি আৰু ইয়াতে 1 গিলাস পানী দি দিছো নিমখ অকনমান দিছো আৰু ঢাকনিখন বন্ধ কৰি গেছৰ ওপৰত উঠাই দিছো প্ৰথমতে হাই ফ্লেমত এটা সিটি আহিব দিম আৰু একেবাৰে লো ফ্লেমত 3 মিনিটৰ কাৰণে ৰাখি দিম এইখিনি হৈ গৈছে এতিয়া গেছটো অফ কৰি দিছো আৰু প্ৰেছাৰখিনি ভালদৰে ৰিলিজ হ'বৰ কাৰণে ৰাখি দিছো এতিয়া কেৰাহী এটা গেছৰ ওপৰত গৰম হ'বৰ কাৰণে দি দিছো আৰু ইয়াতে 1 পৰা 1.5 চামুচ মান সৰু চামুচেৰে তেল দি দিছো তেলখিনি ভালদৰে বহলাই দিব আৰু অকনমান গৰম হ'বৰ কাৰণে ৰাখি দিব গৰম হোৱাৰ পিছত দুটা কণী ভাঙি ভালদৰে ইয়াতে দি দিব আৰু মিডিয়াম ফ্লেমতে এই কণী দুটা ভালদৰে ভাজি ল'ব 1-2 মিনিট মান পিছত যেতিয়া কণীখিনি ভাজি হৈ পৰিব তেতিয়া এইখিনি প্লেট এখনত উলিয়াই ল'ব গেছৰ ফ্লেমটো লো ৰাখিব পুনৰ হে একেখন কেৰাহীতে মই বাকি থকা তেলখিনি আৰু ঘিখিনি একেলগতে দি দিছো ইয়াতে আপুনি তেল ইউজ নকৰি যদি ঘি ইউজ কৰে তেতিয়া বেছি ভাল হয় গোটা জিৰাখিনি দি দিছো গেছৰ ফ্লেমটো মিডিয়াম ৰাখিছো আৰু শুকান জলকীয়া আৰু একেলগতে আদা নহৰুৰ পেষ্টখিনিও দি দিছো কেই সেকেন্ড মানৰ কাৰণে এইখিনি অকনমান ফ্ৰাই কৰি লৈছো আৰু ইয়াৰ পিছতে নৰসিংহৰ পাতখিনি দি দিছো আৰু একেলগতে কাটি থোৱা পিয়াজখিনিও ইয়াতে দি দিম পিয়াজখিনি দিয়াৰ পিছত গুটেখিনি ভালদৰে মিক্স কৰি ল'ব আৰু মিক্স কৰি এইখিনি 3 মিনিট মানৰ কাৰণে পিয়াজখিনি কোমল হোৱাৰ কাৰণে আৰু অকনমান কালাৰটো চেঞ্জ হৈ পৰাৰ বাবে মিডিয়াম ফ্লেমতে ৰাখি দিব যেতিয়া পিয়াজখিনি কোমল হৈ পৰিব এয়া দেখিব পাইছে তেতিয়া আমি ইয়াতে কাটি থোৱা বিলাহীখিনি দি দিম আপুনি যদি বিলাহী পিউৰি বনাই দিব বিচাৰে তেতিয়া হলে পিউৰি বনাইও ইয়াতে দিব পাৰে নিমখখিনিও দি লৈছো যাতে বিলাহীখিনি সোনকালে সিজি উঠে ভালদৰে মিক্স কৰি ল'ব আৰু ভালদৰে মিক্স কৰি 2 মিনিট মানৰ কাৰণে এইখিনি সিজি উঠিবৰ কাৰণে ৰাখি দিব 2 মিনিট মান পিছত ইয়াতে মই মছলাৰ গুৰিখিনি দি দিছো হালধিৰ গুৰি কাশ্মীৰী ৰেড চিলি পাউডাৰ ধনিয়াৰ গুৰি গুটেখিনি একেলগতে দি লৈছো আৰু গুটে মছলাৰ গুৰিখিনি ভালদৰে মিক্স কৰি লৈছো এই সেকেন্ড মানৰ কাৰণে এইখিনি ভালদৰে মিক্স কৰি ল'ব গেছৰ ফ্লেমটো এতিয়া হাই কৰি লৈছো আৰু যিখিনি মই বইল কৰি মুগ ৰাখিছিলো গোটা মুগখিনিত অকনমান আধা কাপ মান গৰম পানী দি দিছো কাৰণ এইখিনি পানী কমি গৈছিলে এতিয়া গোটা মুগখিনি tarkaখিনিত এড কৰি দিছো গুটেখিনি ভালদৰে মিক্স কৰি লৈছো এইখিনি মিক্স কৰি লোৱাৰ পিছতে যিখিনি কণী ফ্ৰাই কৰি ৰাখিছিলো সেইখিনিও ইয়াতে এড কৰি দিলো আকৌ পুনৰ এইখিনি মিক্স কৰি ল'ব ভালদৰে গুটেখিনি যেতিয়া মিক্স হৈ পৰিব তেতিয়া 2 মিনিট মানৰ কাৰণে মিডিয়াম ফ্লেমত ৰাখি দিব
2 মিনিটমান পিছত যেতিয়া ভালদৰে এইখিনি হৈ পৰিব কাটি থোৱা ধনিয়াখিনি দি দিব আৰু একেলগতে কসুৰি মেথিখিনিও দি দিব যদি আপুনি কসুৰি মেথি নিদিয়ে তেতিয়াহ'লে গোটা গৰম মছলাটো পিচি অকণমান বা গৰম মছলাৰ গুড়ি যিকোনো দি দিব পাৰে পুনৰ এইখিনি এবাৰ মিক্স কৰি লৈছোঁ আৰু 1 মিনিটমানৰ কাৰণে ৰাখি দিছোঁ এতিয়া মই গেছটো অফ কৰি দিম আৰু অকণমান ঠাণ্ডা হোৱাৰ পিছতে এইখিনি সাৰ্ভ কৰি লম প্লেট এখনত অকণমান উলিয়াই লৈছোঁ এইখিনি আপুনি ৰুটিৰ লগত পৰঠাৰ লগত বা ভাতৰ লগতো পৰিবেশন কৰিব পাৰে এই ৰেচিপিটো বহুতে টেষ্টি হয় এবাৰ আপুনি ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব এতিয়ালৈকে আহিছোঁ ধন্যবাদ